নমস্কাৰ বন্ধুসকল, সাবস্ক্রাইব কৰক আমাৰ ইউটিউব চেনেল নিউ আপডেট আৰু লগতে থকা বেল আইকনখন দবাই দিয়ক যাতে আমাৰ ভিডিঅ' পায় আপুনি প্ৰথমে চাবলৈ। সমন্বয়ক প্ৰতীক হাজেলাৰ বিৰুদ্ধে আইনৰ সহায় ল'ব বিজেপিয়ে, কাৰণ NRCৰ বাবে প্ৰয়োজনীয় নথি তালিকা প্ৰস্তুতৰ নামত একনায়কত্ববাদৰ আশ্ৰয় লৈছে ৰাজ্যিক সমন্বয়কগৰাকীয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় কমিটিৰ অনুমোদন সাপেক্ষে গুৱাহাটীত এক সংবাদমেলৰ জৰিয়তে এই অভিযোগ ৰাজ্যিক বিজেপিৰ। NRCৰ নথি তালিকাৰ পৰা পাঁচটাকৈ নথি বাদ পৰাৰ অন্তৰালত আছে ষড়যন্ত্ৰ। ষড়যন্ত্ৰৰ মূল নায়ক NRCৰ সমন্বয়ক প্ৰতীক হাজেলা। প্ৰথম আৰু দ্বিতীয় খচৰা প্ৰকাশ হোৱাৰ পাছত কিয় নথি তালিকাৰ পৰা বাদ দিয়া হ'ল পাঁচটাকৈ অতি গুৰুত্বপূৰ্ণ নথি? প্ৰশ্ন ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ। এই দলিলসমূহক বাদ দি পেলাই আপোনাক কোনে অথৰিটি দিলে? কাৰ লগত আপুনি আলোচনা কৰিলে? 1971 চনৰ সেই নথিসমূহ যদি এতিয়া যদি এই NRCৰ যদি অথৰিটিয়ে যদি অগ্ৰাহ্য কৰে, তেতিয়াহ'লে আইনে আইনকে অগ্ৰাহ্য কৰা হ'ব বুলি এই বিষয়টো আমি মানি ল'ব খোজা নাই বা আমি জানিব বিচাৰিছোঁ যে অন হোৱাট অথৰিটি, তেওঁ কি অথৰিটি লৈ পেলাই বা কোন সংগঠন, যি সংগঠনে পাৰ্টি আছিলে সেই পাৰ্টিৰ লগত আলোচনা কৰি পেলাই এই নথিখন বাদ দিছে? কাক সুধি কাৰ নিৰ্দেশত শপতনামা দিলে হাজেলাই? তেওঁ কাৰ কথা কৈছে? এই পাঁচখন যে নথি বাদ দিছে তেওঁ কাৰ কথা ক'ব গৈছে বা কাৰ লগত আলোচনা কৰিছে সেইটো আমি জনাইছোঁ। আৰু এইটোৱে যদি আছিলে ইমান দিনে কিয় নকৰিলে? ৰাপ পাব্লিছ হোৱাৰ আগে আগে এই কথাষাৰ আনিব লাগিছিলে। লাগে তেওঁলোকে যদি এনেকুৱা ভাবিছে যে নহয় ইয়াতে কিবা বিসংগতি আছে, ঠিক আছে, ড্ৰাফ এমাহ নহয় দুমাহ নহয় পাঁচ বছৰ পিছত এবছৰ পিছত পাব্লিছ হওক, আজি হঠাৎ যদি তাৰ পৰা পাঁচখন যদি ড্ৰপ কৰি দিয়ে, তেতিয়া চেল্ফ কণ্ট্ৰাডিক্ট হ'ল নে? প্ৰয়োজনত প্ৰতীক হাজেলাৰ বিৰুদ্ধে আইনৰ কাষ চাপিব বিজেপি। আমি প্ৰকৃত কথা কাম, যদি প্ৰয়োজন সাপেক্ষে যদি এনেকুৱা যদি হয় তেতিয়াহ'লে আমিওতো আইনৰ আশ্ৰয় ল'ব লাগিব। আইনৰ আশ্ৰয় লোৱাটো এইটোতো অপৰাধ হ'ব নোৱাৰে। এতিয়ালৈ দিব নোৱাৰে, এতিয়ালৈ ৰাজনৈতিক দলে পাৰ্টি হ'ব নোৱাৰে তাত। কিন্তু আমাৰ তেনেকুৱাকৈ এই বিষয়টো লৈ পেলাই স্বাভাৱিকতে আমিও সপতনা দিব লাগিব বা আমিও পাৰ্টি হ'ব লাগিব। চৰ্চা চলিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশত শৰণাৰ্থীৰ প্ৰমাণ পত্ৰ বাতিলৰ বাবে শপতনামা প্ৰস্তুত কৰিছিল প্ৰতীক হাজেলাই। কিন্তু মুখ্যমন্ত্ৰীৰ উদ্ধৃতিৰে এই কথা নাকচ কৰিলে বিজেপিৰ ৰাজ্যিক সভাপতিয়ে। মুখ্যমন্ত্ৰী ডাঙৰে এই কথা কাৰ কেতিয়াও কোৱা নাই। যদি কৈছে প্ৰতীক হাজেলাকে ডাঙৰে কওক, আপুনি প্ৰত্যাহ্বান জনাইছোঁ যে আমি উত্তৰ কাৰ পৰা বিচাৰিম, পঞ্চায়ন অথৰিটিৰ পৰাহে বিচাৰিম। পঞ্চায়ন অথৰিটিক কওক যে অমুক অমুকে আমাক এইখন বাতিল কৰাৰ কথা কৈছে, তাৰপিছত আমি ভাৰতীয় জনতা পাৰ্টিৰ যি ষ্টেণ্ড ল'ব লাগে যি কাম কৰিব সেইটো কৰিম। নাই, কাৰণ তো মই আলাপ কৰিছোঁ তেওঁৰ লগত। অৱশ্যে হাজেলাৰ বিৰুদ্ধে একনায়কত্ববাদৰ অভিযোগ আনিও NRCৰ খচৰাৰ পৰা বাদ পৰা ভাৰতীয় নাগৰিকক আশ্বস্ত কৰি ৰাজ্যিক বিজেপিৰ দাবী। বিজেপিৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতৃত্বই ভাৰতীয় নাগৰিকক সুৰক্ষা দিবলৈ নিজা নিজাকৈ প্ৰস্তুতি অব্যাহত ৰাখিছে।